ପ୍ରଥମେ ଶୂନ୍ୟ କାଳରେ ଗାଁ ସାଥୀ ମେଟ ଯେଉଁ ସତୁରି ହଜାର ସବୁ ପଞ୍ଚାୟତମାନଙ୍କରେ ଅଛନ୍ତି ସେମାନଙ୍କର ତିନି ଦଫା ଦାବି ସମ୍ବଳିତ ଦାବିପତ୍ର ସେମାନେ ସରକାରଙ୍କ ନିକଟରେ ଦେଇଛନ୍ତି ଏବଂ ଦାବି ମଧ୍ୟ କରୁଛନ୍ତି ଲୟର ପିଏମ୍ଜିରେ ଧାରଣାରେ ବସିଛନ୍ତି ଏବଂ କଣ୍ଟିନ୍ୟୁସ୍ଲି ପାଞ୍ଚ ବର୍ଷ ହେଲାଣି ସେ ପ୍ରତିଥର ଧାରଣାରେ ବସିଛନ୍ତି এইটো গোটেই চেনচিটিভ কথা যে গাঁও সাথী ভাই মানুহ যেন আৰ্য চৰকাৰৰ বিভিন্ন যোজনা মানক কামৰে লগৈবা এমানকু তুমি গোটেই প্ৰসন ৰাশি দাবা এই কথা কু আপোনাৰ দুই হাজাৰ একৈশ মচাৰে তৎকালীন মন্ত্ৰী আৰু মুখ্য শাসন আপোনাৰ প্ৰমুখ্য শাসন সচিব এনে ঘোষণা কৰিলে আঠ হাজাৰ টকা দে এখন আজি সেনেকৈ দহ হাজাৰ টকা ঘোষণা কৰিব দাবী কৰ ব্লকস্তৰৰ কাডৰ বেছ কৰিব দাবী কৰ লিগা তাৰ পঞ্জিকৃত কৰিব এই তিনি দফা দাবী সম্বলিত সেনে ধাৰণাৰে বছিচ আশ্চৰ্যৰ কথা ৰাজ্য চৰকাৰ বিধানসভা তৰফুমান ধাৰণাৰে বসিবতি দিয়া গলা নাই তাৰপৰা ধাৰণাৰে বস্তু দীৰ্ঘ চৌদ বছ হ'ল কোনৰ প্ৰোৎসাহন ৰাখি দিয়া যাওঁ নাই গোটেই প্ৰজেক্ট ক'লে তিনিশ পচাশ টকা পাই ইয়াক যদি আমি বৰ্ষৰ হিচাপ কৰিবা ত'লে গোটেই মাছৰে হাজাৰে টকা বি পাৰিশ্ৰমিক পাওঁ তুমি অন্য়ায় কৰা হ'ব এই চৰকাৰ সম্পূৰ্ণ ভাৱে গাঁও সাথীঠু আৰম্ভ কৰি বিভিন্ন এই প্ৰকাৰৰ সেনেকে ঠিকা নিযুক্তি কৰোঁ তাৰ উচিত প্ৰাপ্য দেউনা আৰু সেই দৃষ্টিকোণৰ গাঁও সাথী ভাই মানুহ তৰ প্ৰাপী পূৰণ কৰিব দশ হাজাৰ টকা পাৰিশ্ৰমিক সমেত তেওঁৰ দাবীগুড়িক পূৰণ কৰিব শূন্য কাৰে একতা উঠা যায়কু চৰকাৰ গুৰুত্ব দাবাই আৰোপ কৰা দেখোন বেদান্ত কোম্পানী দ্বাৰা প্ৰভু শ্ৰীজগন্নাথৰ জমি কু প্ৰকল্প কৰিবষ্পত্তি নেকি তাৰপিছত আধাৰ কৰি কংগ্ৰেছৰ বিধায়ক দলৰ নেতা নৰসিংহ মিশ্ৰ মহাশয় শূন্য কা কথা কু উঠাই দ্ব কথা উঠাইপৰা বাচস্পতি মহাশয়ৰৱৰ্তী জু যে কহা শূন্য কালে গ'লে সেই সময়ত সেই ধাৰণা গলে ধাৰণাৰে বস্তা সময়তে হাউছ আৰ্জন কৰিব বাচস্পতি বাধ্য হ'লে বাচস্পতি আলোচনা কৰিব ସବୁ ଦଳର ପ୍ରତିନିଧିମାନଙ୍କୁ ଡାକିଲେ ଆଲୋଚନାରେ କୌଣସି ନିଷ୍କର୍ଷ ବାହାରିଲା ନାହିଁ ଗୋଟିଏ କଥା ଏଥିରେ ମୁଁ କହିବା ପାଇଁ ଚାହୁଁଛି ଯେ ଯେଉଁ ଜମି ସଂକ୍ରାନ୍ତୀୟ କଥା ଏଠି ଉଠିଲା ତା ଉପରେ ସ୍ପଷ୍ଟ ଭାବରେ ବାଚସ୍ପତି ତାଙ୍କର ରୁଲିଂ ମଧ୍ୟ ଦେବାର ଆବଶ୍ୟକତା ଥିଲା ଏବଂ ତାକୁ ନ କରିକରି ଆଲୋଚନାକୁ ନେବା ଏବଂ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ପ୍ରସଙ୍ଗ ଆମ ଓଡ଼ିଶା ନବୀନ ଓଡ଼ିଶାରେ ଦୁର୍ନୀତି ଅନିୟମିତତା କଥା ଉଠିଥିଲା ଏ କଥାର ଆଲୋଚନାକୁ ମଧ୍ୟ ସେଠି ଏଭଳି ଭାବରେ କଂଗ୍ରେସ ଏବଂ ବିଜେଡ଼ି ତରଫରୁ ସେମାନେ ଗୋଟିଏ ପ୍ରକାରର ଏଥିରେ ତାଙ୍କ ଭିତରେ ଭିତର ବୁଝାମଣା ଥିଲା ଭଳିଆ ଲାଗୁଥିଲା ଯେଉଁଥିପାଇଁ କି ଆଲୋଚନାକୁ ଆସିପାରିଲା ନାହିଁ ଆର୍ଜନମେନ୍ ମସନ୍ ଧୋଇଗଲା ଏଣୁକରି ଏଥିରେ ପ୍ରତ୍ୟେକ ସମୟରେ କଂଗ୍ରେସ ଦଳ ତରଫରୁ ଏଭଳି ସବୁବେଳେ ସରକାରୀ ଦଳକୁ ସାହାଯ୍ୟ କରିବା ପାଇଁ ଏବଂ ଆର୍ଜନ ମସନ୍ ଯେଉଁଟା ଥିଲା ଆମ ଓଡ଼ିଶା ନବୀନ ଓଡ଼ିଶାର ଦୁର୍ନୀତି କଥା ଏ କଥାକୁ ମଧ୍ୟ କରେଇଦେଲେ ନାହିଁ ବାସ୍ତବିକ ଏଥିରେ রাজ্য সরকার কিভাবে ভাবে দুর্নীতি করেছেন সে কথা পাই সরকার বাচস্পতির সাপূর্ণ ভাবে আজ আর্জুন মেসন ধরে যদি আপনার আমিওটি ভাল লাগিলা তেবে আমার চ্যানেল লাইক সেয়ার ও সবসক্রাইব করা জমা বি ভুলো না